Hello. Welcome back to my channel. মই হৈছে তোমালোকৰ English বাইদেউ আৰু welcome to my channel ইংৰাজী class for rural Assam. মোৰ ideology to হৈছে যে I need to be honest with what I'm doing আৰু মই বিচাৰো যে তোমালোকে ধেৰ ইংৰাজী শিকা ধেৰ grammar শিকা ব্যাকৰণ শিকা যিটো Englishত হয় English grammar in short. So welcome to my channel. Whoever wants to learn English grammar or in future moi include korbo bisarisu something very interesting and it might be of great help to all of you in Assam. So moi jetia mo mane kobo bisaru kiba eta about my background. So moi jetia teaching kori asilu তো মই দেখিছিলোঁ বহুত ল'ৰা ছোৱালীবোৰে যিবোৰে প্ৰাইভেট টিউশ্যনছ এফৰ্ড কৰিব পাৰে তেওঁলোকে আহে শিকে আৰু যিবোৰ বহুত ইণ্টেলিজেণ্ট ষ্টুডেণ্টছ থাকে ৰুৰেল অসমত কিন্তু সিহঁতে বেচেৰা যাব নোৱাৰে বিকজ অফ ফাইনেন্সিয়েল কনষ্ট্ৰেণ্ট চ' সেইকাৰণে মই বহুত ভাবিলোঁ যে মই এটা ইউটিউব চেনেল বনাম বুলি ভাবি আছিলোঁ এৰাউণ্ড ইংলিছ কিন্তু ভাবিব পৰা নাছিলোঁ যে কিহত বনাম চ' আই দেন ডিচাইডেড দেট দিছ ইজ দ্য ৰাইট থিং মই কেইটামান ভিডিঅ'জ ঢালি চালোঁ এণ্ড আই থট দেট আই ৱাজ গেটিং গুড ৰেছপন্স ইন এ ভেৰি শ্বৰ্ট স্পেন অফ টাইম চ' মই ভাবিলোঁ যে আই নিড টু ইউটিলাইজ দিছ potential of mine to reach out to people in various corners of Assam or jodi beleg jaga to ase kintu okhomia bhaiti bhanti jone ingraji hikiba bisare and this is the right platform so jipur hokole mor logot first day por asa thank you so much for showing your love and being around with me for sticking around for all these months annoyingly I know ma besi videos dhala nai karon besi experience naise so I didn't know how to do it but etia korim moi nischoi korim so aru notun jibur ahise thank you so much and please trust me you're going to have a great journey ahead khali follow koriba moi ji ko aru kori jaba and then you will see the result okay so let's get started so ami ajiloke ki korisilu ami korisilu simple present tense present continuous tense aru ami korisilu কি কব পাৰা নাই nothing else এতিয়া আমি কৰিম present perfect tense because present perfect tense is the next step so তাৰ পাছত আহিব present perfect continuous tense হেতু আমি next episode কৰিম এতিয়া বৰ্তমান let's do present perfect tense দেখি পাইছা নে এটা স্ক্ৰিনত আহিছে okay great so present perfect tense আমি কেতিয়া ইউজ কৰো আমি তেতিয়া ইউজ কৰো present perfect tense যেতিয়া কাৰ্যটো তোমাৰ হৈ গৈছে action হৈ গল কিন্তু তাৰ ইম্প্যাক্ট অলপ হলেও আছে বাট প্ৰেজেন্টত হেতু কাৰ্যটো হৈ থকা নাই ওকে আৰু এটা ট্ৰিক কো তোমালোকক বুজি পাবৰ কাৰণে ফৰ এক্সাম্পল তুমি যদি অসমীয়াত কোৱা মই এইটো কাম কৰিলোঁ in that case কৰিলোঁ খালোঁ গালু গা ধুলু খানা বনালো সো যতে তুমি বনালো কৰিলো খালো গলু এইবোৰ ক'ব পাৰা তাত তুমি present perfect ইউজ কৰিব পাৰা okay so the formula to হৈছে subject plus has বা have okay plus verb or third form v3 dekhi paisa v3 so look at this so example we say Hari has done his homework so এইটো হৈছে simple এইটো হৈছে present perfect tense so always remember has মই ইয়াত ইউজ কৰিছো কাৰণ ইয়াত hurry আছে hurry is a singular subject সেইকাৰণে has যদি মই ইয়াত hurry and ram দুজন হলে হয় বা যদি মই ইয়াত people হলে হয় যদি মই ইয়াত students লিখিলো হয় তাত মই have ইউজ কৰিলো হয় কাৰণ সেইবোৰ হৈছে plural subject okay যেতিয়া মানে এক বচনৰ বহু বচন এইটো হৈছে এক বচন
আৰু যদি মই প্লুৰেল মানে বহুবচন ইউজ কৰোঁ তেতিয়া আমি এইটো ভাৰ্বটো ইউজ কৰিম অ'কে এণ্ড ভাৰ্বৰ থাৰ্ড ফৰ্ম দেট ইজ দ্য পাষ্ট পাৰ্টিচিপল ফৰ্ম অফ ভাৰ্ব অল ৰাইট চ' আই হোপ কি তোমালোকে এইটো বুজি পাইছা আজি যি কৰালোঁ মই আৰু তোমালোকে মোক আৰু কুৱেশ্যনছ সোধা তোমালোকে মোক কমেণ্ট কৰা যাতে আমি এইটো আৰু আগবঢ়াব পাৰিম প্লাছ ডু নট ফৰগেট কি মই এইটো ছেশ্যন এইটো ছুটি আছে right now we are doing the tenses but in future we'll have more okay so হেইটোৰ কাৰণে টিউন ইন থাকিবা কাৰণ মই কৈছোঁ তোমালোকক বহুত ইণ্টাৰেষ্টিং এণ্ড প্ৰডাক্টিভ হ'ব তোমালোকে টিউশ্যন প্ৰাইভেট টিউশ্যনৰ কথা একদমেই পাহৰি যাবা বিকজ আই উইল বি ইয়'ৰ প্ৰাইভেট টিউটাৰ অনলাইন উইদাউট পেয়িং অ পেনি এণ্ড তুমি বাছ শিকি থাকিবা আৰু আই এম এপ্ৰ'চেবল তোমাক যদি কিবা কুৱেশ্যন সুধিব আছে আই উইল ট্ৰাই টু আনচাৰ অল ইয়'ৰ কুৱেৰিজ থ্ৰু দ্য কমেণ্টছ প্লিজ ফিউচাৰ যদি মই হোৱাটছএপ চেনেল যদি এটা খুলিব পাৰোঁ আই উইল ডেফিনেটলি এড দেম টু ইউ বাট ৰাইট নাও এইটোৱে হৈছে মাধ্যমটো বাট আই উইল আনচাৰ অল ইয়'ৰ কুৱেশ্যনছ আই প্ৰমিছ যিমান পাৰোঁ সিমান কৰিম অ'কে চ' that's all thank you for watching and trick to নভৰিবা কৰিলো আহিলো গলো খালো গা ধুলো বনালো এইবোৰত চবতে তুমি প্ৰেজেণ্ট পাৰফেক্ট টেন্স ইউজ কৰিব পাৰা এণ্ড দ্য ফৰ্মুলা ইজ ছাবজেক্ট প্লাছ হেজ অৰ হেভ প্লাছ ভাৰ্ব থাৰ্ড ফৰ্ম আৰু পাছত যিকোনো অবজেক্ট হয় অলৰাইট okay then thank you for watching আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবা লাইক কৰিবা যদি ভাল লাগিছে জেনুইনলি লাইক কৰিবা যদি ভাল লাগিছে শ্বেয়াৰ কৰিবা তোমাৰ বান্ধৱী বন্ধুসকলৰ লগত friends and family লগত and to share love and happiness have a great weekend by the way bye bye